নমস্কাৰ, আপোনালোক সকলোকে মোৰ নতুন ইউটিউব চেনেল সত্যবিচাৰ নামৰ এই নতুন ইউটিউব চেনেলটোলৈ আজি পুনৰবাৰ পৰম আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আমি গ্ৰন্থপাঠ শিতানত যি নিয়মীয়া শিতান এই সত্যবিচাৰ নামৰ ইউটিউব চেনেলটোৰ, তাৰে আমি শংকৰৰ দেশত অপ্ৰাসংগিক আজান শীৰ্ষক গ্ৰন্থখনিত মাতৃধৰ্ম বিষয়ত আলোচনা কৰি আছিলোঁ। আৰু আজি এই গ্ৰন্থপাঠ শিতানত শংকৰৰ দেশত অপ্ৰাসংগিক আজানৰ 162 সংখ্যক পৃষ্ঠাৰ মাজভাগৰ পৰা আমি আপোনালোকৰ আগত পাঠ কৰিম। আশা কৰোঁ আগৰ দৰে আপোনালোকে চাব, শুনিব আৰু লগৰ বন্ধু বহলৰ মাজত ভাগ বতৰা কৰিব। আমি গ্ৰন্থপাঠৰ মাজলৈ সোমাই গৈছোঁ। সনাতন হিন্দু ধৰ্মীয় চিন্তা আৰু আচৰণত গৰু সুৰক্ষা আৰু গৰু পালনৰ দ্বাৰা জীৱিকা উপাৰ্জন কৰাটো পৰম ধৰ্ম বুলি উল্লেখ আছে। সেই কথা বেদ, উপনিষদ, পুৰাণ আদিৰ পৰা আৰম্ভ কৰি মহাগ্ৰন্থ মহাভাৰত পৰ্যন্ত বিদ্যমান। মহাগ্ৰন্থ মহাভাৰতত গৰুৰ মাহাত্ম্য বৰ্ণনাৰ কেইটামান বিশেষ প্ৰসংগ এইখিনিতে উল্লেখ কৰি থোৱাৰ মানস কৰিছোঁ। কালি আমি আলোচনা কৰিছিলোঁ যোৱাটো খণ্ডত, আজি আমাৰ 25 সংখ্যক এই খণ্ডত, আমি 24 সংখ্যক খণ্ডত আলোচনা কৰিছিলোঁ যে কি কি কামত ব্ৰহ্ম হত্যা, বপিতৃ হত্যা, সুৰা পান, অগম্য গমন মানে বিশ্বাগমন, গৰু হত্যা, নাৰী হত্যা, সোণ চুৰ কৰা, এনে মাটি বেদখল কৰা আৰু বন্ধুৰ ৰূপত থাকি বিদ্ৰোহ কৰা, শত্ৰুতা কৰা, এইবোৰৰ আততাই বুলি কৈছে, এইবোৰৰ শাস্তি দিয়াৰ বিধান আছে। এই যে গৰু হত্যাৰ কথাটো আছে মহাভাৰততো আছে, কিনো কেনেকুৱা প্ৰসংগ। এই যে আমি গৌ সুৰক্ষাৰ কথা, গৌ সুৰক্ষাৰ কৈছোঁ, সনাতনে গৰুক কি ধৰণে মান্যতা প্ৰদান কৰিছে সেই বিষয়ে অকণমান আলোকপাত কৰিব খুজিছোঁ। কুৰুক্ষেত্ৰ যুদ্ধত মহাৰথী কৰ্ণৰ ৰথৰ চকা মাটিত মানে ভূমিত পোত খাই যোৱাটো আমি সকলোৱে জানোঁ, মনত আছেনে? যে টিভিত আমি দেখিছোঁ নহয় মহাভাৰতৰ সময়ত কৰ্ণৰ ৰথৰ চকা কেনেকৈ মাটিত পোত খাই গৈছিলে, শেষ যুদ্ধৰ সময়ত তেওঁৰ উঠাব নোৱাৰা হৈছিল, তেওঁ নামি যাব লগা হৈছিলে। কিন্তু কি কাৰণত কৰ্ণৰ ৰথৰ চকা মাটিত পোত খাইছিল জানেনে? মহাভাৰতৰ কৰ্ণ পৰ্বত মহাৰথী কৰ্ণ আৰু শৈলৰ কথোপকথনত তাৰ কাৰণ বিচাৰি পাব। এইখিনি আপোনালোকে মহাভাৰতখন চাব আৰু মহাভাৰতৰ কৰ্ণ পৰ্বত মহাৰথী কৰ্ণ আৰু শৈলৰ মাজত যেতিয়া কথোপকথন হৈ আছিল সেইখিনিৰ পৰা আপুনি ইয়াৰ বিচাৰ পাব, ইয়াৰ কাৰণটো বিচাৰি পাব। মিছাকৈ ব্ৰাহ্মণৰ ৰূপ ধাৰণ কৰি ইতিমধ্যেই পৰশুৰামৰ এক অভিশাপত কৰ্ণ অভিশপ্ত হৈ আছিলেই। আমি জানো ন যে ক্ষত্ৰিয়ক পৰশুৰামে অস্ত্ৰ শিক্ষা নিদিয়ে, ব্ৰাহ্মণক পৰশুৰামে অস্ত্ৰ শিক্ষা দিয়ে আৰু কৰ্ণয়ে নিজকে ব্ৰাহ্মণ বুলি কৈ পৰশুৰামৰ ওচৰত অস্ত্ৰ শিক্ষা গ্ৰহণ কৰিছিলে। আৰু সময়ত কি ধৰণে তেওঁ ব্ৰাহ্মণ নহয় বুলি জনাৰ পিছত কি কি কেনেকৈ তাক অভিশাপ দিছিলে, তাৰ পৰিণতি কি সেইটো আপোনালোকে জানে। অৰ্থাৎ মিছা কথা কোৱাৰ ভয়ংকৰ পৰিণাম কৰ্ণই পাইছিল। তাৰমানে কৰ্ণই মিছা পৰিচয় দিছিল নহয়, তাৰ পৰিণাম তেওঁ পাইছে, মিছা কথা কৈছিলে। কিন্তু আমি আজিৰ মানুহে মিছাৰ বাহিৰে সঁচাটোহে বোধ হয় বছৰত এবাৰমান কওঁ নেকি? কিন্তু আমিবোৰেতো সঁচাহে চাগে বছৰত এবাৰ কওঁ চাগে, বাকী চাগে দুনিয়াৰ মিছা কথাই কৈ থাকোঁ। কৰ্ণৰ দৰে মহাপৰাক্ৰমী পুৰুষ এজনেই যেতিয়া মিছা কথা কোৱাৰ বাবে নিঃশেষ হ'ল, আমিবোৰনো কি নহয় জানো? তদুপৰি এদিনাখন অস্ত্ৰবিদ্যাৰ অভ্যাস কৰি থাকোঁতে হঠাতে কৰ্ণৰ এপাত শৰ যজ্ঞ কৰি এৰি দিয়া এটি গৰু পোৱালিৰ গাত লাগি পোৱালিটোৰ মৃত্যু হৈছিল আৰু সেই ঘটনাটো এগৰাকী ব্ৰাহ্মণে দেখা পাইছিল। মানে অভিশপ্ত হৈয়ে আছিলে, হৈ থকাৰ পিছত আহি যেতিয়া নিজাকে অভ্যাস কৰি আছিলে, অস্ত্ৰৰ অভ্যাস কৰি আছিলে, তেতিয়া তেনেকৈ অভ্যাস কৰি থাকোঁতে এদিন গৈ কৰ্ণৰ শৰ এপাত গৈ গৰু পোৱালি এটাৰ গাত লাগিছিল আৰু গৰু পোৱালিটো মৃত্যু হৈছিল। আৰু সেই ঘটনাটো এজন ব্ৰাহ্মণে, অন্য এজন ব্ৰাহ্মণে দেখিছিলে যে কৰ্ণৰ শৰত এটি গৰু পোৱালি মৃত্যু ঘটিছে। ইতিমধ্যে আমি আলোচনা কৰিছোঁ এই যে গো হত্যা মহাপাপ। আমাৰ শাস্ত্ৰই কৈছে, মহাপুৰুষ শংকৰদেৱ গুৰুজনাই কৈছে, গো হত্যা মহাপাপ। পৰিণতিত কৰ্ণ পুনৰ এবাৰ অভিশপ্ত হ'ল। কৰ্ণৰ শৰত গৌণ নিধনৰ সাক্ষী হোৱা সেই ব্ৰাহ্মণগৰাকীয়ে কৰ্ণক অভিশাপ দিছিল যে যিহেতু তুমি এটি নিৰপৰাধী গৰু পোৱালি হত্যা কৰিছা, গতিকে যুদ্ধৰ অতি প্ৰয়োজনীয় সময়ত তোমাৰ ৰথৰ চকা ভূমিত পোত খাই যাব আৰু সেয়াই তোমাৰ মৃত্যুৰ কাৰণ হ'ব। বুজি পালেনে এতিয়া? কৰ্ণ পৰ্বত চাব মহাভাৰত, পিছৰখিনি আমি জানো। অসমীয়া সমাজতো গৰু হত্যা মহাপাপ। আমি দেখি আহিছোঁ যে কাৰোবাৰ ঘৰত যদি কাম কৰোৱাই থাকোঁতে বা গোহালি ঘৰত পঘাতে গৰু মৰি থাকে, তেতিয়া গৰাকীয়ে ডিঙিত সেই পঘাডাল লৈ 3-7 দিন অন্য মানুহৰ ঘৰে ঘৰে গৰুৰ দৰে হেম্বেলিয়াই ভিক্ষা কৰি ফুৰিব লাগিছিল।
মুখেৰে হেম্বেলনিৰ বাহিৰে অন্য কোনো ধৰণৰ শব্দ সেইকেইদিনত মুখেৰে উচ্চাৰণ কৰিব পৰা নাছিল। আপোনালোকে আজি নেদেখে চাগে, আজিতো নাই, এইবোৰতো অন্ধবিশ্বাস বুলি কয়, কিবোৰ এইবোৰ। আৰু এই যে অন্ধবিশ্বাস উফৰাই দিলোঁ আমাৰ সমাজ ব্যৱস্থাটো, গো হত্যা একদম কমন কৰি দিলোঁ, গো হত্যাকাৰীৰ লগত একেলগে বহিলোঁ, একেলগে খালোঁ, পৰাপক্ষত আমিতো বহুতেতো গৌ মাংসই খাই দিলোঁ। কোনোবাইতো শক্তিবৰ্ধনৰ কাৰণে, কোনোবাই গৌ মাংস খাব লাগে বুলি উকালতি কৰিবলৈ আৰম্ভ কৰি দিলে, গৌ মাংসৰ বেপাৰ আৰম্ভ কৰি দিলোঁ। সেইকাৰণে আজি চাগে অসমীয়া সমাজখনৰ এই জহন্নামী অৱস্থাটো হৈছে নেকি, ভাবিব এবাৰ। পিছে আজি কি হ'ল, অসমীয়া সমাজৰ সেই সামাজিক আৰু সাংস্কৃতিক সংস্কাৰবোৰ আধুনিক সমাজে হাঁহিৰে উপলুঙা কৰি উৰুৱাই দিয়াৰ ফলত সেই দেৱতুল্য গৰু ভক্ষণকাৰীৰ লগতে আমাৰ সমাজে একেলগে সহৱস্থান কৰিবলৈ ধৰিলে। গৰু হত্যা আৰু ভক্ষণকাৰীক বৰপীৰা পাৰি দিয়াৰ পৰিণতিতে হয়তো আজি সিংহভাগ অসমীয়াৰ ঘৰত গৰু নোহোৱা হ'ল। ভাবিব কথাকে, গৰু নোহোৱা হোৱাৰে পৰা অসমীয়াৰ খেতি পথাৰো নোহোৱা হ'ল, কৰ্মহীন হ'ল, নিবনুৱা হ'ল, আনৰ বহুতীয়া হ'ল, ড্ৰাগছ আদি খাই দালালি কৰি চান্দা তুলি ঘূৰি ফুৰি সমাজ কলংকিত কৰা হ'ল, কিয়নো ঘৰত গৰু নোহোৱা হ'ল। আৰু যিবোৰ মানুহৰ ঘৰত গৰু আছে অসমীয়া ঘৰত, চাবচোন তেওঁলোকৰ ল'ৰা ছোৱালীবোৰ চান্দাবাজি কৰি, ড্ৰাগছ খাই, বদমাছি কৰি ঘূৰি নুফুৰে। যাৰ ঘৰত গৰু নাই তেওঁলোকৰ ল'ৰা ছোৱালীবোৰ চাব, তেওঁলোকৰ সমাজ পৰিয়ালবোৰ চাব, তেওঁলোকৰ শান্তি কিবা আছে নেকি সেইটো আপোনালোকে এবাৰ নিজে বিবেচনা কৰিব। আও পুৰণি বুলি নিজৰ সংস্কৃতিক নিজেই হাঁহি আজিৰ অসমীয়াই নিজেই অস্তিত্বহীন হ'ল। আজিৰ অসমীয়াই নিজেই নিজৰ সভ্যতা, সংস্কৃতি, সংস্কাৰ আৰু গ্ৰাম্য অৰ্থনীতিৰ বুনিয়াদ গৰুৰ প্ৰতি দেখুওৱা অৱহেলা আৰু মাংস বেপাৰীৰ প্ৰতি দেখুওৱা সহমৰ্মিতাই মোৰ বোধেৰে নিজৰ আইৰ গৰ্ভ, সেই আইৰ সংস্কৃতি, সেই আইৰ ধৰ্মকে আদি কৰি সকলোকে নস্বাত কৰাকে বুজাইছে। বুজি পাইছেনে? এই যে আমি গৰু নোপোহা হ'লোঁ, গৌ হত্যাকাৰীৰ লগত, গৌ ভক্ষণকাৰীৰ লগত একেলগে বহি ভাত খাব পৰা হ'লোঁ, ফূৰ্তি কৰিব পৰা হ'লোঁ, তামাচা কৰিব পৰা হ'লোঁ, মদ মাংস খাই নৃত্য কৰিব পৰা হ'লোঁ, তেতিয়াৰ পৰাই আমাৰ ঘৰত গোহালি নোহোৱা হ'ল, গৰু নোহোৱা হ'ল, নিবনুৱা হ'লোঁ অসমীয়া। পথাৰ হেৰাল আমাৰ, বজাৰ হেৰাল আমাৰ, স্বাভিমান হেৰাল আমাৰ, সংজ্ঞা হেৰাল আমাৰ, কিয়নো আমাৰ এই সমস্তখিনি বুনিয়াদ গৰু হেৰাল আমাৰ। ভাবিব, মহাভাৰতৰ অনুশাসন পৰ্বত পিতামহ ভীষ্মই যুধিষ্ঠিৰক গৰু দান, বিশেষকৈ গাই গৰু দান কৰাৰ সমান শ্ৰেষ্ঠ দান আৰু পুণ্য কাম একো নাই বুলি কোৱা উল্লেখ আছে। ভীষ্মই যুধিষ্ঠিৰক কৈছিল, গাই গৰু আমাৰ মাতৃস্বৰূপ আৰু বলধ পিতৃস্বৰূপ। গাই এজনী উৎসাহ আৰু উৎপাদন সম্পন্ন বল বুদ্ধিৰে অমৰত্ব প্ৰদানকাৰী, জগতৰ প্ৰতিষ্ঠাকাৰী, পৃথিৱী প্ৰকাশ মানে পোহৰ প্ৰদানকাৰী, পৃথিৱীত পোহৰ দিয়ে এজনী গাই গৰু। কি চাব ভীষ্মই কি কৈছে, ভীষ্মই যুধিষ্ঠিৰক কি বুলি কৈছে অনুশাসন পৰ্বত মহাভাৰতৰ চাব। গাই এজনী উৎসাহ আৰু উৎপাদন সম্পন্ন, মানে তেওঁ উৎসাহ দিব পাৰে ন, নতুন গাখীৰ খালে আমি উৎসাহী হওঁ, শক্তিশালী হওঁ, উৎপাদন কৰিব পাৰে, আৰু বলত দিব পাৰে, আৰু গাই দিব পাৰে, নাই শস্য উৎপাদন কৰাব পাৰে, আমাক গাখীৰ, ঘি, যত যিমান পঞ্চামৃত বুলি যিখিনি কওঁ তাৰ মেক্সিমাম গোটেই পদাখিনি দেৱতাৰ কাৰণে, পূজাৰ কাৰণে সমস্ত যিখিনি লাগে সেইখিনি গাই গৰুৰ পৰাই পাওঁ। বল বুদ্ধিযুক্ত অমৰত্ব প্ৰদানকাৰী, গাখীৰতকৈ পবিত্ৰ বস্তু একো নাই, গাখীৰে আমাক বল বৃদ্ধি সকলোখিনি দিব পাৰে, আৰু জ্ঞানৰ কাৰণে গাখীৰেই মূল, দৈ ঘি গাখীৰৰ পৰাই হয়। জগতৰ প্ৰতিষ্ঠাকাৰী, পৃথিৱী মানে প্ৰকাশ মানে পোহৰ প্ৰদানকাৰী, জগতৰ অনাদি প্ৰবাহ প্ৰবৃত্তকাৰী আৰু প্ৰজাপতিৰ কন্যা, প্ৰজাপতি সেই যেতিয়া ব্ৰহ্মাই যেতিয়া জন্ম দিছিল প্ৰজাপতি, তেওঁৰ কন্যা হিচাপে গাই গৰু জন্ম হৈছিলে, কাৰণ তেতিয়া সেইখিনি সময়ত পৃথিৱী পালন কৰিব লাগিব, মানুহক খোৱা বোৱাৰ বস্তু দিব লাগিব, নে ক'ৰ পৰা, গৰুৰ পৰাই, গাইৰ পৰাই। সূৰ্য আৰু চন্দ্ৰৰ অংশস্বৰূপ গাই গৰু এজনী পাপ নাশিনী, সুখ সমৃদ্ধিদায়িনী, শৰীৰৰ ৰোগ নাশিনী ইত্যাদি, যিবিলাকে এজনী গাই আৰু এটা বলত দান কৰে তেওঁলোকৰ বেদজ্ঞান হয়। আপুনি যদি কাৰোবাক গাই আৰু বলত দান কৰে আপোনালোকৰ কি হয়, বেদৰ জ্ঞান হয়, জ্ঞানী হয়, পৰম জ্ঞানী হয়, কিন্তু আমি সেই গৰুক হত্যা কৰিছোঁ, বধ কৰিছোঁ, সেই গৌ মাংসৰ বেপাৰ কৰিছোঁ, ভক্ষণ কৰিছোঁ, আমাৰ ক'ত জ্ঞান হ'ব, ক'ত বিচাৰ বুদ্ধি থাকিব আমাৰ। ব্ৰহ্মাই যেতিয়া, কাৰণ চাব দেই, কাৰণ এই ব্ৰহ্মাই যুধিষ্ঠিৰক কৈ থাকোঁতে ইয়াত মুছলমান খ্ৰীষ্টিয়ান বুলি কোনো ধৰ্ম পৃথিৱীত নাছিল, আছিল কেৱল সনাতন হিন্দু ধৰ্ম।
বেলেগ কোনো কোনো কাৰো অস্তিত্বই নাছিল তেতিয়া এইখিনি। কিন্তু এইখিনি মানুহৰ কাৰণে, হিন্দু মুছলমান বুলি কথা নাই, মানুহ হিচাপে সকলোৰে কাৰণে। আৰু মানুহে যেতিয়া সেই গৌ ভক্ষণ কৰিবলৈ ল'ব, গৌ হত্যা কৰিবলৈ ল'ব, তেতিয়া এই সমাজ কেনেকৈ সুস্থিৰ হৈ থাকিব? কাৰণ আমাৰ কি, আমাৰ সুখ শান্তি সমৃদ্ধি সকলোৰে মূল আধাৰ যেতিয়া সেই গাই গৰুক গৰুক আমি নষ্ট কৰিছোঁ, সমাজৰ অৰ্থনৈতিক বুনিয়াদ গ্ৰাম্য অঞ্চলৰ তাকেই নষ্ট কৰিছোঁ, আমাৰ বাকী ক'ত থাকিব? ব্ৰহ্মাই যেতিয়া দক্ষ প্ৰজাপতিক প্ৰজা সৃষ্টি কৰি পৰিচালনা কৰাৰ দায়িত্ব দিছিল, তেতিয়া দক্ষই সেই প্ৰজাৰ জীৱিকাৰ বাবে প্ৰথমে সুৰভি নামৰ এজনী গাই গৰুৰ সৃষ্টি কৰিছিল, যিগৰাকীয়ে পিছলৈ কপিলা নামৰ কেইবাগৰাকীও গাই গৰুৰ জন্ম দি প্ৰজাৰ ভোক নিবাৰণ কৰোৱাইছিল আৰু তেতিয়াৰে পৰা মাতৃৰ মৰ্যাদা লাভ কৰিছিল। এই কথাও পিতামহ ভীষ্মই যুধিষ্ঠিৰক বুজাই কৈছিল যে মই গাইক আমি মাতৃ বুলি কিয় কওঁ? এইটো কাৰণে আমি তেতিয়াই মাতৃৰ মৰ্যাদা দিছে, তেওঁ ভোক নিবাৰণ কৰাইছে। মাতৃগৰাকীয়ে কি কৰে? সন্তানক দুগ্ধ পান কৰায়, সন্তানক খুৱাই বোৱায়, সেইকাৰণে মাতৃ নহয়। এতিয়া গাই গৰু এজনী আমাক সেইধৰণে খুৱাই বোৱাই আমাক সকলোখিনি দিব পাৰে, সুখ শান্তি সমৃদ্ধি দিব, সেইকাৰণে মাতৃ। আৰু তদুপৰি বৈজ্ঞানিক ভাষাৰে যদি চাওঁ, পৃথিৱীত কেৱল গাই গৰুৰে সন্তান জন্ম দিবলৈ 290 দিন, মানে আমি যাক সাধাৰণতে 10 মাহ 10 দিন বুলি কওঁ, মানুহে যেনেকৈ ঠিক 10 মাহ 10 দিন লাগে গৰ্ভত শিশু এটি জন্ম হ'বলৈ পূৰ্ণাংগ অৱস্থান, কেৱল গাই গৰুৰহে 10 মাহ 10 দিন লাগে এটি বাচ্ছা জন্ম হ'বলৈ। আৰু পৃথিৱীত কোনো জীৱৰ এই চিমিলাৰিটিটো নাই। আৰু গৰুৰ গাখীৰহে কেৱল আপুনি জন্ম শিশুক, সদ্য জন্মজাত শিশুক আপুনি খুৱাব পাৰে, বেলেগ কোনো গাখীৰ আপুনি খুৱাব নোৱাৰে, নহয় জানো? আনহাতে গাই গৰুৰ গুৰুত্ব আৰু মহিমাৰ ক্ষেত্ৰত মহৰ্ষি বশিষ্ঠই সৌদাস নামৰ এগৰাকী ৰজাক কৈছিল, মহৰ্ষি বশিষ্ঠ, আমি জানো যে বশিষ্ঠ আশ্ৰম আছে গুৱাহাটীত, বশিষ্ঠ মুনি ইয়ালেও আহিছিল, সেই বশিষ্ঠই সৌদাস নামৰ এজন ৰজাক কি বুলি কৈছিল, এইটো মহাভাৰতত পাব এইখিনি, যে গাই গৰুৰ দেহৰ পৰা নানা প্ৰকাৰে মনোৰম সুগন্ধি ওলায়। আপুনিও কেতিয়াবা যাবচোন পৰিষ্কাৰ গাই এজনী ওচৰত থাকিব, কিবা এটা ধুনীয়া গোন্ধ আপোনাৰ নাকত আহি লাগিব, চাব নিজে, বা কেতিয়াবা হাতটো বোলাই হাতখন শুঙি চাবচোন, তেতিয়া কিবা এটা গোন্ধ আপোনাক আকৰ্ষিত কৰিব, আপোনাৰ নাকত লাগিব। গাই গৰু প্ৰাণীকুলৰ আধাৰ আৰু কল্যাণৰ নিধি, মানে ভঁৰাল। মানৱ জীৱনৰ অতীত আৰু ভৱিষ্যত গাই গৰুৰ ওপৰত কৰা আমাৰ ব্যৱহাৰৰ ওপৰতেই নিৰ্ভৰ কৰিব। গাই গৰুৰ আমাৰ অতীত মানৱ জীৱনৰ অতীত আৰু ভৱিষ্যত গাই গৰুৰ ওপৰত কৰা আমাৰ ব্যৱহাৰৰ ওপৰতেই নিৰ্ভৰ কৰিব। আজি আমাৰ সমাজ ইমান বিশৃংখল কিয়, ইমান অস্থিৰ কিয়, ইমান অশান্ত কিয়, ইমান ডিপ্ৰেছ কিয়, ইমান হতাশ কিয়, ইমান ৰুগ্ন কিয়, ইমান উচ্ছৃংখল কিয়, ইমান যৌনাচাৰী কিয়? কাৰণ আমি গাই গৰুক তিৰস্কাৰ কৰিছোঁ, গাই গৰুক হত্যা কৰিছোঁ, বধ কৰিছোঁ, মাংস খাইছোঁ, সেইকাৰণে আজি সমাজৰ এই অৱস্থা। সেইকাৰণে কৈছে, তেতিয়াই কৈছে মহাভাৰতত কৈ গৈছে, আৰু আজি আমি হাঁহিৰে উপলঙা কৰি উৰুৱাই দিছোঁ যে গাই গৰুক আমি যি ব্যৱহাৰ কৰিম, যেনেকৈ আমাৰ অতীত বৰ্তমান ভৱিষ্যত তেনেকুৱাই হ'ব। গাই গৰু মানৱ জীৱনৰ চৰম পুষ্টিৰ কাৰণ আৰু লক্ষ্মীৰ মূল। গাই গৰুৰ পৰা আহাৰ উৎপাদন হয়, দেৱতাৰ প্ৰতি প্ৰিয় ঘি উৎপাদন হয়, আৰু দেৱতা সন্তুষ্ট কৰিবলৈ খুব প্ৰয়োজনীয় অন্যান্য দ্ৰব্য গৰুৰ পৰাই উৎপাদন কৰা হয়। গোবৰ পথাৰত লাগে আমি জানো, প্ৰস্ৰাৱ প্ৰস্ৰাৱ পায়খানা কৰিবলৈ গৰু প্ৰস্ৰাৱ আমি খেতিপথাৰত লাগে, নহয় জানো? কীটনাশক হিচাপে ব্যৱহাৰ প্ৰত্যেকটো বস্তু, ছাল আমি থাকি যোৱা মৰি যোৱাৰ পিছত ছালখিনি আমি বাদ্যযন্ত্ৰ বনোৱাত ব্যৱহাৰ কৰিব পাৰোঁ। মহৰ্ষি বশিষ্ঠ ইয়াকো কৈছিল যে ঋষিমুনিসকলৰ লগতে বহু গুণী ৰজাই, বহু গুণী পুৰুষে এজনী উন্নত মানৰ গাই গৰু লাভ কৰিবলৈ বছৰ বছৰ ধৰি তপস্যা কৰিছিল। চাওক, সনাতন হিন্দু ধৰ্মত গাই গৰু এজনীৰ মাহাত্য কিমান! আৰু সেই গাই গৰু আমাৰ শংকৰদেৱ গুৰুজনায়ো গৌ হত্যা মহাপাপ বুলি কৈছে। আৰু আমি কি কৰিছোঁ, কিমান বিপৰীতমুখী, আমি কিমান বিপৰীত ধৰ্মী কাম কৰিছোঁ, এবাৰ নিজে চিন্তা কৰিব, তাৰপিছত সত্যৰঞ্জন বৰাই গালি পাৰি থাকিব। গাই গৰুৰ শৰীৰত নিজকে প্ৰতিষ্ঠা কৰি কৃতাৰ্থ হ'বলৈ স্বয়ং মা মহালক্ষ্মীয়ে নিজেই গাই গৰুক কাকতি মিনতি কৰিছিল বুলি বেদব্যাসে মহাভাৰতত উল্লেখ কৰিছে। চাওক, আমি যি লক্ষ্মী পূজা কৰোঁ, ঘৰত সুখ শান্তি সমৃদ্ধি হ'বলৈ, ধন টকা পইচা হ'বলৈ, সেই মা লক্ষ্মীয়ে নিজেই গাই গৰুক যে মোক তোমাৰ ভিতৰত, তোমাৰ ভিতৰত স্থান দিয়া বুলি কাকতি মিনতি কৰিছে বুলি বেদব্যাসে লিখিছে মহাভাৰতত, পঢ়ি চাব এবাৰ। গো পালন আৰু গো দান সমস্ত কৰ্ম আৰু সমস্ত দানৰ ভিতৰতে শ্ৰেষ্ঠ আৰু পৰমাৰ্থ প্ৰাপ্তিদায়ক বুলি মহাভাৰতৰ বিভিন্ন পৰ্বত পাব। শ্ৰীকৃষ্ণ শান্তিদূত হৈ কৌৰৱৰ লগত আলোচনা কৰিবলৈ যাওঁতে সেয়েহে ধৃতৰাষ্ট্ৰই শ্ৰীকৃষ্ণক এজনী গাই গৰু উপহাৰ হিচাপে প্ৰদান কৰিছিল। শ্ৰীকৃষ্ণ যেতিয়া শান্তিদূত হৈ গৈছিলে কুৰুক্ষেত্ৰ যুদ্ধৰ আগত, তেতিয়া
ধৃতৰাষ্ট্ৰই ৰজা ধৃতৰাষ্ট্ৰই কি কৰিছিলে, তেওঁক এজনী গাই গৰু উপহাৰ হিচাপে প্ৰদান কৰিছিলে, কাৰণ সিমান শ্ৰেষ্ঠ, সিমান মহৎ। মন কৰিবলৈ কথাটো হ'ল যে সেই গৰু সুৰক্ষাৰ দায়িত্ব পৰম পুৰুষ ভগৱান শ্ৰীকৃষ্ণই নিজেই গ্ৰহণ কৰি আমাকো সেই পথেৰে বাট বুলিবলৈ বিধান দি থৈ গৈছে। সেই কথা আপুনি শ্ৰীকৃষ্ণৰ বাল্যকালৰ ঘটনাৰ আজি চৰ্চা কৰিলেই অনুভৱ কৰিব পাৰিব। আমিতো জানো ন, গোৱাল পুলেক পুতেক বুলি কয়, গৰুৰ লগত শ্ৰীকৃষ্ণৰ সম্পৰ্ক আছে, গৰুৰ লগত মহাদেৱ শিৱৰ সম্পৰ্ক আছে। শ্ৰীকৃষ্ণই কৈছে তুমি গাখীৰৰ লগত গৰু পালন কৰা, গো পালন কৰাটো, গো দান কৰা, গৰুৰ লগত গৰু সংৰক্ষণ কৰাটো আমাৰ পৰম কৰ্তব্য। হে কৃষ্ণ ধনঞ্জয় সখা বিষ্ণী কুল শ্ৰেষ্ঠ দুষ্ট ৰাজা, বংশৰ দহন অনন্ত বীৰ্য গোবিন্দ, গু মানে গৰু, গু বিপ্ৰ দেৱ দুখ হাৰি, যোগেশ্বৰ সমস্তৰ গুৰু, নমো ভগৱন্ত তজু পদ অৰবিন্দ। আকৌ পঢ়িছোঁ শুনিব, হে কৃষ্ণ ধনঞ্জয় সখা, মানে হে কৃষ্ণ ধনঞ্জয় মানে অৰ্জুনৰ সখা, তুমি বিষি কুল শ্ৰেষ্ঠ দুষ্ট ৰাজা, মানে বিহি বংশৰ শ্ৰেষ্ঠ দুৰ্দান্ত ৰজা মানে কংস, বিহিকুলৰ দুৰ্দান্ত শ্ৰেষ্ঠ ৰজা মানে বৃষিকুলৰ শ্ৰেষ্ঠ দুষ্ট ৰজা, বংশৰ দহন অনন্ত বীৰ্য গোবিন্দ, নাশ কৰোতা তুমি পৰম শক্তিশালী, হে ভগৱান, হে কৃষ্ণ ধনঞ্জয় সখা, গু বিপ্ৰ দেৱ দুখহাৰী মানে গৰু, আৰু বিপ্ৰ মানে বামুণ গুণী লোক, গৰু ব্ৰাহ্মণ দেৱতাৰ দুখ হাৰি, দুখ নিবাৰণ কৰোতা, গৰুৰ দুখ নিবাৰণ কৰোতা ভগৱান শ্ৰীকৃষ্ণ, যোগেশ্বৰ সমস্তৰ গুৰু, তুমি সমস্ত বিশ্ব ব্ৰহ্মাণ্ডৰ নিবাৰণকাৰী, দুখ নিবাৰণকাৰী, যোগ ধ্যানস্থল আদি কৰি গোটেই ব্ৰহ্মাণ্ডৰ গুৰু, নমো ভগৱন্ত তজু পদ অৰবিন্দ, তোমাৰ হে ভগৱান তোমাৰ পদ পদ্মত নমস্কাৰ কৰোঁ। মহাপুৰুষ কোনে লিখিছে, শ্ৰী শ্ৰী মাধৱদেৱে, ক'ত লিখিছে, নামঘোষাত 659, নামঘোষা মাধৱপুৰুষজনাৰ 659 নম্বৰ পদটোত চাব। স্বয়ং ভগৱানে নিজেই যেতিয়া গৰু সংৰক্ষণ আৰু সংবৰ্ধনৰ বাবে এক সুকীয়া পৰিচয় লাভ কৰিছে, তাৰ পিছতো আমিবোৰে যদি আজিও গো হত্যাকাৰীৰ আৰু গো ভক্ষণকাৰীক লগত একেখন মজিয়াতে বহি হাঁহি কিকিনডালি কৰি থাকিব খোজোঁ, তেনেহ'লে আমাক সুমতি দিবলৈ হয়তো স্বয়ং ভগৱান নিজেই এই পৃথিৱীলৈ নামি আহিব লাগিব। কিন্তু তেতিয়ালৈকে আমি বাৰু নিজেই নিজৰ ব্যক্তিসত্তাৰ ওচৰত ধাৰ্মিক হৈ থাকিমগৈনে? ঘৰত গৰু থকা মানে স্বয়ং ভগৱানৰ ছা গাতে লাগি থকা বুজায়। সেয়েহে মহাদেৱ শিৱৰ লগতো শ্ৰীকৃষ্ণৰ লগতো গৰু অবিচ্ছেদ্য অংগ হিচাপে সদা বিদ্যমান। সনাতন সত্তাৰ এই প্ৰাকৃতিক সংস্কাৰ আৰু পৰম্পৰাৰ আঁত ধৰি অসমীয়া সমাজেও বছৰৰ প্ৰথম দিনটো গৰুৰ শ্ৰীবৃদ্ধি, বিকাশ, সংৰক্ষণ আৰু সংবৰ্ধনৰ বাবে গৰু বিহু হিচাপে পালন কৰে। সেইবোৰ আপোনালোকে জানে। অসমীয়া সমাজত প্ৰবাদো আছে যে যাৰ নাই গৰু সি সবাতোকৈ সৰু। আজি অসমীয়াৰ ঘৰবোৰত গৰু নোহোৱা হৈ অহাৰ বাবেই অসমীয়া আজি সৰু মানে অস্তিত্বহীনতাত ভুগিছে নেকি? ভাবিবচোন, আমাৰ গাঁওবোৰত ঘৰবোৰত গৰু বিহু পাতোঁ, কিন্তু কিমান গৰু আছে, কিমান অসমীয়াৰ গৰু আছে? সেইকাৰণে আজি অসমীয়া অস্তিত্বহীনতা হৈছে, কাৰণ আমাৰ প্ৰবাদ আছে অসমীয়া যাৰ নাই গৰু সি সবাতোকৈ সৰু। সেইকাৰণে আমি সমাজত আমি নিবনুৱা হৈছোঁ, উচ্ছৃংখল হৈছোঁ, যৌনাচাৰী হৈছোঁ, কাম বন নাই, ড্ৰাগছ খাই, মদ খাই, ভাং খাই, অলৌ তলকে ঘূৰি নলাই নৰ্মদাই পৰি থকা হৈছোঁ। এই নেকি আমাৰ অসমীয়া জাতিটো, কিয় আমি গৰু হেৰুৱাইছোঁ? আমাৰ প্ৰবাদ আছে, আৰু তাৰ পৰিণতিত স্বৰূপেই আজি বহু অসমীয়া আমাৰ বাবে ভগৱান স্বৰূপ গৰুৰ মাংস ভক্ষণকাৰীসকলৰ শৰণাগত হৈ বহতীয়া হৈ পৰিলোঁ নেকি? আৰু সেইবাবেই আমাৰ একাংশ নেতৃত্ব অসমীয়া সেই গৌ ভক্ষণকাৰীৰ শৰণাপন্ন হৈ পৰিছে নেকি বাৰু? ইমান বেয়া দিন আহিছে অসমীয়া ভাৱ। আকৌ কৈছোঁ, নিজৰ সংস্কৃতি সভ্যতা আৰু ঘাই শিপা হেৰুৱাই আজিৰ অসমীয়া কৰ্মহীন ভূমিহীন হৈ পৰিল নেকি? ঘৰত গৰুৰ ৰূপত থকা লক্ষ্মীক আনৰ খাদ্যবস্তু হ'বলৈ এৰি দি আজিৰ অসমীয়া ভিক্ষাৰী হৈ নিজৰ অধিকাৰ বিচাৰি বিদেশীৰ মানে গো ভক্ষণকাৰীৰ পদলেহন কৰিবলগীয়া হ'ল নেকি? পেৰাগ্ৰাফটো আকৌ পঢ়িছোঁ, মন কৰিব। আকৌ কৈছোঁ, নিজৰ সংস্কৃতি সভ্যতা আৰু ঘাই শিপা হেৰুৱাই আজিৰ অসমীয়া কৰ্মহীন ভূমিহীন হৈ পৰিল নেকি? ঘৰত গৰুৰ ৰূপত থকা লক্ষ্মীক আনৰ খাদ্যবস্তু হ'বলৈ এৰি দি আজিৰ অসমীয়া ভিক্ষাৰী হৈ নিজৰ অধিকাৰ বিচাৰি বিদেশীৰ মানে গো ভক্ষণকাৰীৰ পদলেহন কৰিবলগীয়া হ'ল নেকি?
ইমানখিনি আলোচনা কৰাৰ পিছতো হয়তো এতিয়াও নিজ হাতে সুস্বাদু খাদ্যবস্তু প্ৰস্তুত কৰি নিজেই আকৌ থু পেলাই নষ্ট কৰা মানসিকতাৰ কোনোবা এচামে হয়তো ক'ব যে আমাৰ চিন্তা আমাৰ সভ্যতা সংস্কৃতি সনাতন হিন্দু ধৰ্মীয় চিন্তা আৰু সত্তাৰ আধাৰত নহয়। ক'ব ন, আমিতো কওঁ আমি হিন্দু নহয়েই, আমি আমুক আমি বৈষ্ণৱ বোলে, আমি অসমীয়া আমি হিন্দু নহয়, কি কি নকওঁ আমাৰ আমি একদম। তাৰপিছত কৈছোঁ নহয় নিজে বনাইছোঁ সুস্বাদু খানা খাম বুলি আকৌ নিজে থু পেলাই নষ্ট কৰিছোঁ, তেনেকুৱা মানসিকতা হৈছে আমাৰ এচাম মানুহৰ। ইমানখিনি আলোচনা কৰাৰ পিছতো হয়তো এতিয়াও নিজ হাতে সুস্বাদু খাদ্যবস্তু প্ৰস্তুত কৰি নিজেই আকৌ থু পেলাই নষ্ট কৰা মানসিকতাৰ কোনোবা এচামে হয়তো ক'ব যে আমাৰ চিন্তা আমাৰ সভ্যতা সংস্কৃতি সনাতন হিন্দু ধৰ্মীয় চিন্তা আৰু সত্তাৰ আধাৰত নহয়। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই প্ৰচাৰ কৰা এক শৰণ চিন্তা ভাৰতীয় সনাতন হিন্দু সত্তাৰ পৰা পৃথক। সেই ধাৰণাৰ বাবে হয়তো বহু একশৰণীয়া মহাপুৰুষীয়া শংকৰী আদি বুলি নিজকে চিনাকি দিয়া বহুতেই হিন্দু আৰু হিন্দুত্বৰ নাম শুনিলেই জাপ মাৰি উঠিব খোজে, হয়নে নহয়? শংকৰ সংঘৰসকলক জাপ মাৰি নুঠে, হিন্দু বুলি ক'বলৈ ভয় কিয় কৰে? সত্ৰাধিকাৰ কেইজনে নিজকে সনাতন হিন্দু বুলি কৈ প্ৰচাৰ কিয় কৰিব নোৱাৰে, হিন্দুত্বৰ প্ৰচাৰ কিয় কৰিব নোৱাৰে, শংকৰদেৱ সংঘই কিয় নোৱাৰে? বিভিন্ন যি সত্ৰ সমাজ আছে, কৃষ্ণগুৰু আছে, যত যিমান আছে, সনাতন হিন্দু বুলি কৈ প্ৰচাৰ কিয় কৰিব নোৱাৰে? হিন্দু ৰক্ষাৰ কাৰণে গুৰুজনাই গৌ হত্যা বেয়া বুলি কৈছে, মহাপাপ বুলি কৈছে, তাৰ বিষয়ে মাত কিয় মাতিব নোৱাৰে? কিয় গৌ হত্যা বন্ধ কৰিব পৰা নাই সকলোৱে? কিয়? আমি ভাবোঁ আমি তাৰ পৰা নহয় নেকি। কিন্তু এই কথা স্পষ্ট যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু তেৰাৰ পৰৱৰ্তী বাকী অন্যান্য সকলো মহাপুৰুষৰ চিন্তাৰ আধাৰ ভাৰতীয় সনাতন হিন্দু সত্তা। সেই সত্তাৰ বাহ্যিক প্ৰকাশেই হিন্দু আৰু হিন্দুত্ব। গতিকে এক শৰণীয়া মহাপুৰুষীয়া শংকৰী আৰু যত আছে সকলো এই হিন্দু দৰ্শন আৰু হিন্দুত্ববাদৰ এক অবিচ্ছেদ্য অংগ, কোনোবাই মানক নামানক। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই নিজেও তেওঁৰ ৰচনাৰ মাজেৰে স্পষ্টকৈ এই কথা প্ৰমাণ কৰি থৈ গৈছে। আমি হয়তো অৱজ্ঞা কৰিয়েই হওক নাইবা সনাতন হিন্দু সত্তাৰ বিৰোধী শক্তিৰ হাতত নিজৰ বিবেক বিচাৰ বুদ্ধি সকলো বন্ধকত থৈয়ে নহওক কিয় মুঠতে যিকোনো কাৰণত সত্য কথাবোৰ গ্ৰহণ কৰাৰ পৰা নিজকে আঁতৰাই ৰাখিছোঁ। পিছে মন কৰিবলগীয়া কথাটো হ'ল যে আজিৰ অসমীয়াৰ এনে মানসিক বিকলাংগতাই যে এদিন আমাক জহন্নামী কৰিব পাৰে, সেই কথা কিন্তু ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাই তেওঁৰ গীতৰ মাজেৰেই সোঁৱৰাই থৈ গৈছে। কি সোঁৱৰাই গৈছে? গুৰুজনাই কি কৈছে? আৰু আমাৰ সনাতন হিন্দু সত্তাত অন্য বিভিন্ন চিন্তাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱ পুৰুষজনাই কি কৈছে আমি আলোচনা কৰিম পৰৱৰ্তীখনত। চাই থাকিব সত্য বিচাৰ, আৰু প্ৰয়োজনীয় বুলি ভাবিলে গ্ৰহণ কৰিব, আৰু প্ৰয়োজনীয় বুলি নাভাবিলে যি মন যায় তাকে কৰিব।